হাই এভৰিওৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি ৰাতিপুৱা উঠি মোৰ ব্ৰেড জেম খাব ইচ্ছা গ'ল। ফ্ৰিজটো খুলি দেখিলোঁ জেমৰ জাৰটো খালী হৈ আছে। সেই ভাবিলোঁ যে এবাৰ নিজেই এটা জেম প্ৰিপেয়াৰ কৰি আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ। মই বজাৰৰ পৰা 250 গ্ৰাম ষ্ট্ৰবেৰী কিনি আনিলোঁ। প্ৰথমে মই ষ্ট্ৰবেৰীখিনি নিমখ পানীত আধা ঘণ্টা ভিজাই থ'লোঁ। তাৰপিছত সৰু সৰু টুকুৰাকৈ কাটি লৈ পেলাই সেইখিনি বেলেগ কৰি থ'লোঁ। লগতে মই সৰুকৈ নেমুৰ টুকুৰা এটা কাটি ল'লোঁ। ইয়াৰে পিছত মই আধা কাপ ব্ৰাউন চুগাৰ ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে হোৱাইট চুগাৰো ইউজ কৰিব পাৰে। বৌল এটাত কাটি থোৱা ষ্ট্ৰবেৰীখিনি আৰু ব্ৰাউন চুগাৰখিনি ভালদৰে মিক্স কৰি ল'লোঁ। ইয়াৰ পিছত মই পেনটো মিডিয়াম ফ্লেমত গৰম কৰি সেই মিক্সাৰটো পেনত দি দিলোঁ। চেনিখিনি অকণমান গলাৰ নিচিনা হওঁতে মই সেই কাটি থোৱা নেমুৰ টুকুৰাটো চেপি দিলোঁ। নেমুৰ ৰসে জেমৰ কনচিষ্টেঞ্চিটো মেইনটেইন কৰাত সহায় কৰে। ইয়াৰে পিছত আমি জেমৰ মিক্সাৰটো অলপ গোটা হ'বলৈ এৰি দিম, যাতে চেনিটোৱে পাক লয়। অলপ গোটাহেন হোৱা দেখিলে আমি আঙুলিৰে অকণমান চেক কৰি চাম যে ওৱান ষ্ট্ৰিং কনচিষ্টেঞ্চি হৈছে নাই। যদি হৈছে তেতিয়া আমি ফ্লেমটো বন্ধ কৰি পেলাই জেমখিনি ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া হৈ গ'ল আমাৰ হোমমেড ষ্ট্ৰবেৰী জেম ৰেডি।